মানুহে মানুহৰ মাংস খাই বুলি এতিয়াহে গম পালোঁ। বাঘেহে শুনা পাইছিলোঁ মাংস খাই বুলি, কিন্তু মানুহেও মানুহৰ মাংস খায়। এইখন পৃথিৱীত এনেকুৱা কিছুমান নৰপিশাচ আছে যি নেকি মানুহৰ মাংস বনাই পেলাই খায়। সঁচাকৈ আচৰিত ধৰণৰ এটা কাণ্ড সংঘটিত হৈছে। হাই হেল্ল' ফ্ৰেণ্ডছ, আজি এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাওক, তেতিয়া সকলো কথাখিনি গম পাব, ঠিক আছে। এইখন পৃথিৱীতেই আকৌ এটা আচৰিত কাণ্ড সংঘটিত হ'ল। আপোনালোকে যেতিয়া কথাখিনি ভালকৈ শুনিব তেতিয়া আপোনালোকৰ চকু কপালত উঠিব। এজন ছাত্ৰক পাহাৰীয়া যুৱক কেইজনমানে পাহাৰৰ ফাৰলে উলিয়াই পেলাই লৈ গৈছিল। তাৰপিছত সেই ছাত্ৰজনৰ ঘৰলৈ ফোন কৰিলে যে 20 লাখ টকা লাগে। তেতিয়া তেওঁলোকৰ ঘৰৰ অৱস্থাও বহুত বেছি বেয়া। পিছত কিবাকে 2 লাখ টকা যোগাৰ কৰিলে। তাৰপিছত তেওঁলোক 2 লাখ টকা দিয়াৰ কাৰণে অমান্তি হ'ল। তাৰপিছত সেই ছাত্ৰজনক মাৰি পেলালে। মাৰি পেলাই তেওঁৰ ঘৰলৈ অকল হাড়খিনি দি পঠিয়াইছে। কিন্তু মাংসখিনি কি কৰিলে? মাংসখিনি তেওঁ বন্ধুকেইজনে বনাই পেলাই খাই পেলালে। চাওক, আমি শুনি আছোঁ যে বাঘেহে মাংস খায়, কিন্তু এতিয়া গম পালোঁ যে মানুহো আছে এনেকুৱা কিছুমান যি নেকি মাংস খায়। চাওক, তেওঁলোক কেইজনক গ্ৰেপ্তাৰ কৰিলে, তেওঁলোকক উচিত শাস্তি দিব লাগে। সঁচাকৈ বহুত বেছি এটা দুখদায়ক হৃদয়বিদাৰক ঘটনা। সঁচাকৈ এনেকুৱা ধৰণৰ আজি অলপ দিনৰ পৰা নানান ধৰণৰ ঘটনা শুনি থাকিবলৈ পাই আছোঁ নহয় জানো। আজি কালিৰ পৰা এইটো ভিডিঅ' বহুত বেছি ভাইৰেল হৈ আছে। মই ভাবিলোঁ আপোনালোককো মই জনাওঁ, চ' দিলোঁ। এনেকুৱা হৈ গৈছে আজিকালি মানুহ মাৰাটো শুনিছোঁ, আজিকালি মানে কি মানুহ মাৰিও খায়। চাওক, ভাবক তেতিয়াহ'লে এনেকুৱা এটা ঘটনা সংঘটিত হ'ল এইখন পৃথিৱীতে। ঠিক আছে, মোৰ ক'বলগীয়াখিনি ইমানেই। বাই।